হ্যাপি নিউ ইয়ার অল অফ ইউ সকলে মোর ফালৰ পৰা ইংৰাজী নৱবৰ্ষৰ শুভেচ্ছা জনালো আৰু হ্যাপি নিউ ইয়ার আমি এতিয়া গৈ আছো অকমান বাহিৰত ফুৰিবৰ কাৰণে আজি 1 জানুৱাৰী তো অকমান ফুৰিব যাম তো এতিয়া আমি গৈ আছো আৰু কি জেগাত গৈ আছো আমি গৈ কিনে আপোনালোকক দেখুৱাম আপোনালোকে চাই থাকিব একদম বিৰাট ধুনীয়া জেগা হয় আপোনালোকে আহিব ইয়াতে চাবৰ কাৰণে
Friends, so আমি এতিয়া বড়াবানি আছো এই বাইরো বিনে দেখাই দিয়া বড়াবানি দেখা পাবো আপনা লোকে এই বড়াবানি সো দেখিছেনে ও হেইটো এ ইয়া বড়াবানি লেক ইয়া আমার জার্নি আতে হে গল সা খালু দুই অল অল So, এতিয়া আমি গুৱাহাটীৰ পিনে যাত্ৰা কৰিম গুৱাহাটীৰ পিনে গৈ আছো আৰু লাই লাই এন্ডাৰ হ'ব ধৰিছে তিনিটা বাজিছে সো বহুত ভাল লাগিল আজি দিনটো আমি এইটো প্লেন কৰা নাছিলোঁ কিন্তু হঠাতে আহি আমাৰ নংপুৰ পৰা প্লেন সো এতিয়া আমি গৈ আছো সো ভিডিঅটো আমি ইয়াতে হেক কৰিলোঁ আপোনালোকো আহিব ইয়াতে চাবৰ কাৰণে আপোনালোক সকলোকে ওৱান্স এগেইন হেপি নিউ ইয়াৰ এণ্ড এইটো বছৰটো বহুত সুখময় হওক আপোনালোকৰ কাৰণে আনন্দময় হওক তাকে কামনা কৰিছোঁ সো বাই বাই সি ইউ বাই বাই আৰু লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব